असम में एजुकेशन मिनिस्टर श्री सिद्धार्थ भट्टाचार्य के दिए हुए स्टेटमेंट ने टीचर्स एसोसिएशन में हलचल मचा दिया। राज्य के अलग अलग जगह में लोग अपने तरीके से इस स्टेटमेंट का विरोध करते हुए नजर आ रहे हैं। सोशल मीडिया में भी ये न्यूज़ ट्रेंड कर रहा है। असम के कार्बियांगलोंग जिले के डिस्ट्रिक्ट हेडक्वार्टर डिफू में भी 18 जून 2019 यानी कि मंगलवार को प्रोटेस्ट किया गया। कार्बियांगलोंग टेट टीचर्स एसोसिएशन ने एक रैली पीसफुल धरना के नाम से ऑर्गेनाइज किया और साथ ही में उन्होंने डीसी ऑफिस में एक मेमोरेंडम भी दिया। इसी प्रोटेस्ट से रिलेटेड कुछ वीडियोस मैंने शेयर किया है। वीडियो को आखिर तक देखें और चैनल को सब्सक्राइब कर दें। বিভিন্ন মাধ্যমেরে হোক সরকারে এটা কথা মানে তেওঁলোকে জনায় আছে যে তেওঁলোকে সরকারি চাকরি নিয়মীয়াকরণ করে আছে। কিন্তু আপনাদের যদি চাব যায় এটি ইতিমধ্যে আমার স্টেট কমিটিও প্রকাশ করেছে যে চাকরি নিয়মীয়াকরণ বলে কলে আসলে আমাক নিয়মীয়াকরণ করা হওয়া নাই। আমাক নতুনকে কিছু পোস্টবিল যিখিনি ভেকেন্ট পোস্ট আসে বা যিখিনি ডেড ভেকেন্সি আসে বা যিখিনি ভেকেন্ট পোস্ট আসে সেই ভেকেন্ট পোস্টবিলাককে আমাক নতুনকে আকৌ এঙ্গেজ করেছে। যার ফলত কি হয়েছে আমার যে এই 7 বছর এটা ধরো আমার 7 বছর হল এই 7 বছর করা অভিজ্ঞতা আমার ধরো আকৌ নাইকিয়া হয়ে যায়। যার পর আমার ধরো এটা আজি 2019 ধরো 19 আমি যদি এঙ্গেজ হলো অ্যাপয়েন্টমেন্ট পালো এটা 2019 অ্যাপয়েন্টমেন্ট করার পর আমার কার্বি আংলং টেট উত্তীর্ণ শিক্ষক সন্থায় সেইটাই আমি মাননীয় মুখ্যমন্ত্রীক এটাই আমি ডিমান্ড করেছো যে আমার যিসকল অসমৰ লগতে কার্বি আংলঙত যিসকল আমাৰ টেট টিচাৰ কৰ্মৰত অৱস্থাত আছে এই কৰ্মৰত টেট ঠিকাভিত্তিক টেট শিক্ষকসকলক অনতিপলমে নিয়মীয়াকৰণ কৰাৰ ব্যৱস্থা কৰিব লাগে। আৰু 2 নম্বৰতে আমি খুবেই আজি লজ্জিত অনুভৱ কৰিছোঁ যে আমাৰ মাননীয় শিক্ষামন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্য ডাঙৰীয়াই তেখেতৰ দৰে এজন মানে আমাৰ অভিভাৱকে তেখেতৰ পৰা আমাৰ ধৰক এনেকুৱা এটা শব্দ যিখন ধৰক আপোনালোকে গম পাইছে যে ড্ৰাইভিং লাইচেন্সৰ লগত তুলনা কৰিছে। কিন্তু এটা কথা আচৰিত লাগিছে এতিয়া চাব গ'লে চাব এতিয়া ড্ৰাইভিং লাইচেন্স যেতিয়া আপোনালোকৰ ৰিনিউ কৰা হয় তেখেতসকলে টেষ্ট ড্ৰাইভ কৰিব লগা নহয়।
তেওঁলোকৰ এটা ধৰক বিভিন্ন প্ৰচেছ আছে, অফিচিয়েল প্ৰচেছ আছে, অফিচিয়েল প্ৰচেছ মতে তেওঁলোকে ৰিনিউ কৰা হয়। কিন্তু তেওঁলোকে তেখেতে আমাক এটা কথা কৈছে, আমি নতুনকৈ টেট দিব লাগিব। তাৰমানে এনেকুৱা কি তেওঁ বুজাইছে যে আমি নতুনকৈ আকৌ টেট দিব লাগিব, বা এনেকৈ বুজাইছে যে ড্ৰাইভাৰসকলে নতুনকৈ আকৌ টেষ্ট ড্ৰাইভ দিব লাগিব, তাৰপাছত লাৰ্ণাৰ এপ্লাই কৰিব লাগিব, তাৰপাছত তেওঁলোকক আকৌ লাইচেঞ্চ ৰিনিউ কৰা হ'ব। তেনেকুৱাতো নহয়। গতিকে আমি এইটোৱে বিচাৰিছোঁ, আমাৰ যি অফিচিয়েল তেওঁলোকে প্ৰচেছ কৰে, তেনেকুৱা অফিচিয়েল প্ৰচেছত তেওঁলোকে আমাৰ ৰিনিউ কৰাৰ ব্যৱস্থা কৰক চাৰ্টিফিকেটত। গতিকে আমাৰ টেট পুনৰ দিয়াৰ কোনো প্ৰশ্নই উঠিব নোৱাৰে। গতিকে এইখিনি আছিলে আমাৰ অফিচিয়েল প্ৰচেছ আছে, অফিচিয়েল প্ৰচেছ মতে তেওঁলোকে ৰিনিউ কৰা হয়। কিন্তু তেওঁলোকে তেখেতে আমাক এটা কথা কৈছে, আমি নতুনকৈ টেট দিব লাগিব। তাৰমানে এনেকুৱা কি তেওঁ বুজাইছে যে আমি নতুনকৈ আকৌ টেট দিব লাগিব, বা এনেকৈ বুজাইছে যে ড্ৰাইভাৰসকলে নতুনকৈ আকৌ টেষ্ট ড্ৰাইভ দিব লাগিব, তাৰপাছত লাৰ্ণাৰ এপ্লাই কৰিব লাগিব, তাৰপাছত তেওঁলোকক আকৌ লাইচেঞ্চ ৰিনিউ কৰা হ'ব। তেনেকুৱাতো নহয়। গতিকে আমি এইটোৱে বিচাৰিছোঁ, আমাৰ যি অফিচিয়েল তেওঁলোকে প্ৰচেছ কৰে, তেনেকুৱা অফিচিয়েল প্ৰচেছত তেওঁলোকে আমাৰ ৰিনিউ কৰাৰ ব্যৱস্থা কৰক চাৰ্টিফিকেটটো। গতিকে আমাৰ টেট পুনৰ দিয়াৰ কোনো প্ৰশ্নই উঠিব নোৱাৰে। গতিকে এইখিনি আছিলে আমাৰ। দোস্তো, ভিডিঅ' ৰিলেটেড আপলোক আপনি সাজেশন কমেণ্ট বক্স পৰ পোষ্ট কৰ সকতে হয়।